তৃতীয় পৰ্যায়ৰ অন্তিম প্ৰচাৰ আৰু খন্তে সময় পিছতে প্ৰচাৰ অভিযানৰ সামৰণি পৰিব আৰু এই সামৰণি প্ৰচাৰ চলাবৰ কাৰণে মই দৰং ওদালগুৰি লোকসভাৰ টংলালৈকে আহিছোঁ আৰু ইয়াত যি ধৰণে ৰাইজে উৎসাহেৰে ওলাই আহিছে সকলোৱে শোভাযাত্ৰা কৰি শেষৰ প্ৰচাৰ কাৰ্যসূচীত অংশ ল'বলৈ আহিছে সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু এইকেইটা দিন মই দৰং ওদালগুৰি জলৈকে গৈছোঁ যি পৰিৱেশ দেখিছোঁ এই পৰিৱেশৰ পৰা নিশ্চিত যে দিলীপ শইকীয়া ডাঙৰীয়া অতি কমেও 5 লাখ ভোটৰ ব্যৱধানত বিজয়ী হ'ব এই 5টা সমষ্টিতে আমি বিজয়ী হ'ম 5টাৰ 5টাতে আমি বিজয়ী হ'ম তাত চিন্তা কৰিবলগীয়া নাই আচলতে আজিৰ তাৰিখত বিৰোধী বুলি ক'লে বিৰোধী নাই বিৰোধী শূন্য কংগ্ৰেছৰ যিখন হাত এই হাতখন ইতিমধ্যে কবৰস্থ হৈ গৈছে ই আৰু নাই ৰাইজৰ মাজত নাই আৰু আগন্তুক 50 বছৰলৈকে নাহে চিন্তা নকৰিব হাতো নাই তলা চাবিও নাই আৰু অন্যান্য দলটো নাই গতিকে নাঙলটো আৰু ইয়াতে 2 এখন ঠাইত ক'ৰবাত দেখি আছে কিন্তু আজিকালি নাঙলৰ জামানা নাই এতিয়া ট্ৰেক্টৰৰ জামানা ট্ৰেক্টৰ চলি আছে তীব্ৰ গতিত আমাৰ লগত পদুম ফুলৰ লগত ট্ৰেক্টৰে হাতীয়ে চব একেলগে চলি আছে ইয়াত আৰু বেলেগ নাই নাঙল এতিয়া নাঙলৰ জামানাটো গ'ল এতিয়া নাঙলৰ দিন শেষ হ'ল আৰু মই ভাবোঁ যে নাঙল পাৰ্টীয়ে নিজে নিজে ভাবি ল'লে যে এতিয়া আৰু তেওঁলোকৰ একো নাই আৰু মোটামুটি শুই গৈছে বুলিয়ে ধৰক নাঙল পাৰ্টীত কথাটো হ'ল ইমান দিন বহুত মানুহে সংখ্যালঘুৰ ঠিকা লৈ থৈছিলে সংখ্যালঘুক লৈ ৰাজনীতি কৰি আছিলে সংখ্যালঘু ধৰ্মৰ কথা কৈ ভয় খোৱা এইবিলাক কৰি আছিলে কিন্তু আজি সংখ্যালঘু মানুহে যোৱা 10টা বছৰত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সংখ্যালঘু ৰাইজৰ উন্নয়ন দেখিছে সুৰক্ষা দেখিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সংখ্যালঘু ৰাইজে পাবলগীয়া সকলো অধিকাৰ পাইছে গতিকে সংখ্যালঘু মানুহ হিল্লল ভাঙি আজি ওলাই আহিছে আৰু তেওঁলোকৰ যিটো ৰাজনৈতিক মোটাভা ল'বৰ কাৰণে সংখ্যালঘুক ব্যৱহাৰ সেইটো নোহোৱা হৈ গৈছে সেইকাৰণে তেওঁলোকে একেবাৰে ধৰফৰাই ফুৰিছে যি টি কৈ ফুৰিছে কিন্তু এইবাৰ সংখ্যালঘু ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ লগত নৰেন্দ্ৰ মোদীৰ লগত আৰু হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে নাঙল এনেও নাই আজিকালি নাঙল নাই চব ট্ৰেক্টৰে হৈ গ'ল এতিয়া নাঙল যিহেতু নোহোৱা হয় ট্ৰেক্টৰলৈকে গুচিয়ে গ'ল এতিয়াতো নাঙলখন কোনে ধৰি ৰাখিব আপোনালোকে টিভিত অলপ ভাগ্ৰা মহলৈ ৰখি কথা শুনি ভাল পায় কাৰণে দেখুৱাই থাকে সেইকাৰণে নাঙলটো চলি থকা বুলি ভাবিছে ৰাইজৰ মাজত নাঙল নাই অকল হাগ্ৰামা মহিলাৰ ৰসিক কথাখিনি শুনিবৰ কাৰণে নাঙলৰ কথাটো প্ৰাসংগিক হয় মাজে মাজে তাত বাহিৰে একো নাই গাঁৱত যদি যায় নাঙল দেখা নাপায়